নতুন বছৰত ন রূপ পাব রাজধানী মহানগর গুৱাহাটীয়ে। নোহোৱা হব গুৱাহাটী মহানগরীর কৃত্রিম বান, মেট্রো রেল চলাচলের বাবেও করা হয়েছে চিন্তা চর্চা, স্ট্রিট লাইটের পোহরত উজলি উঠিব পথ উপপথ, পাব বিশুদ্ধ খোৱা পানী। নতুন বছর মানেই নতুন আশা নতুন প্রত্যাশা, গুৱাহাটীখনৰ লগতে নিজৰ বিভাগক নতুনত্ব দিবলৈ সাজু হৈছে মন্ত্রী অশোক সিংহল। বিগত বর্ষত কি কি করলে নতুন বছরটোত কি করিব তার খতিয়ান দিয়াৰ লগতে পরামর্শ বিচাৰি সাংবাদিকৰে মত বিনিময় অসম চৰকাৰৰ গৃহ নির্মাণ আৰু নগৰ পৰিক্ৰমা তথা জলসিঞ্চন বিভাগৰ মন্ত্রী অশোক সিংহলৰ। গুৱাহাটী মহানগৰ উন্নয়ন বিভাগৰ অধীনত 2023 বৰ্ষত মুকলি কৰা হ'ব ফাঁচী বজাৰৰ বটানিকেল গাৰ্ডেন। নতুনকৈ আৰু 74টা স্থানত সংস্থাপন কৰা হ'ব অত্যাধুনিক অটোমেটিক ট্ৰেফিক সিগনেল। গুৱাহাটীত আপোনালোকে জানে যে কেইবাটা নতুন পাৰ্ক যোৱা ডেৰ বছৰত আমি কমপ্লিট কৰিলোঁ। তাৰ ভিতৰত পোনপ্ৰথমে আছিল আদাবাৰী পাৰ্ক, তাৰপিছত আমি হেংৰাবাৰী পাৰ্ক কমপ্লিট কৰিলোঁ, আৰু এই বছৰৰে বহাগ বিহুৰ আগে আগে আমি বটানিকেল গাৰ্ডেনো মুকলি কৰি দিব পাৰিম। অল্ড এছ পি বাংলো যিটো আছিল তাত কাম চলি আছে, অহা 4 মাহৰ ভিতৰত এইটো আমি ৰাইজৰ বাবে মুকলি কৰিম। 200টা ইলেক্ট্ৰিক বাছেছ আমি অহা দিনবোৰত গুৱাহাটী চিটিত চলাবৰ কাৰণে আগবঢ়াই দিম। মেট্ৰ ৰেলৰ বাবে পুনৰ সমীক্ষা কৰাৰ বাবে ইউ এম টি এ আৰ্বান মবিলিটি প্লেনৰ বাবে কৰা হৈছে ব্যৱস্থা। ইয়াৰ উদ্দেশ্য মহানগৰীত মেট্ৰ ৰেল সেৱাৰ বাবে পুনৰ চিন্তা চৰ্চা। 2023ত সম্পূৰ্ণ নহ'লেও 2024ৰ মাৰ্চত জাইকা পানী যোগান প্ৰকল্প সম্পূৰ্ণ হ'ব বুলি দাবী মন্ত্ৰী অশোক সিংহলৰ। ফাইনেল ফেজ যিটো আছে মাৰ্চৰ ভিতৰত, মাৰ্চ 24ৰ ভিতৰত ফাইনেল ফেজ মুকলি কৰিলে জাইকাৰ যিটো প্ৰকল্পৰে পানী দিয়া আমি সিদ্ধান্ত লৈছিলোঁ এইটো সম্পূৰ্ণ। সমান্তৰালকৈ মহানগৰীৰ কৃত্ৰিম বান ৰোধৰ বাবে উন্নতমানৰ ব্যৱস্থাই গ্ৰহণ কৰিছে বুলি দাবী কৰি মন্ত্ৰীগৰাকীয়ে ক'লে, 50 বছৰত যিটো হ'ল, যিটো বাম মাটি আছিল আমি পুতি দিলোঁ, নলা আছিল তাত ইনক্ৰোচমেণ্ট হ'ল, মানুহে জাবৰ নিষ্পত্তিটো ভাল ব্যৱস্থা নথকাৰ কাৰণে নদী নৰ্দমা এইবিলাকত নলাত জাবৰ পেলাব আৰম্ভ কৰিলে, কিন্তু এইবাৰ যিটো কাম হাতত লৈছোঁ তাৰ 60% কামো যদি সম্পূৰ্ণ হয় মই ভাবোঁ যে কৃত্ৰিম বানপানীত বহুতখিনি সকাহ ৰাইজে পাব। ইফালে স্মাৰ্ট চিটিৰ অধীনত দীপৰ বিল, অশ্বক্লান্ত, উমানন্দ, গান্ধী মণ্ডপৰ সৌন্দৰ্যবৰ্ধনৰ আঁচনিও 2023 বৰ্ষতে সমাপ্ত কৰাৰ লক্ষ্য। অশ্বক্লান্ত, উমানন্দ, গান্ধী মণ্ডপ আৰু কলাক্ষেত্ৰ লগতে গীতা মন্দিৰ, এই 5টা জাগাত স্মাৰ্ট চিটিয়ে কাম কৰি আছে। ইয়াৰ ভিতৰত গান্ধী মণ্ডপৰ কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে, তাত ধুনীয়া এটা লাইট এণ্ড চাউণ্ড শ্ব' চলি আছে, আৰু বাকী প্ৰকল্পবোৰো এই বছৰত সম্পূৰ্ণ হ'ব, দেখাত খুব ধুনীয়া হ'ব। মহানগৰ উন্নয়ন, নগৰ পৰিক্ৰমা, জলসিঞ্চন বিভাগক অধিক গতিশীল কৰাৰ অৰ্থে বিভাগে কৃষিকাৰ্য পানী যোগান আঁচনি বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে, য'ত অহা 20 বছৰলৈ 28খন জিলাৰ বাবে সাজু কৰা হৈছে মাষ্টাৰ প্লেন। ইমানেই নহয়, আগন্তুক 1 এপ্ৰিলৰ পৰা পৌৰ নিগম এলেকাৰ আৱাসীয়ে অনলাইন যোগে পাব গৃহ নিৰ্মাণৰ অনুমতি। এনেদৰেই বছৰটোৰ আৰম্ভণিতে বিগত সময়ৰ কাম কাজৰ খতিয়ান আৰু আগন্তুক সময়ৰ পৰিকল্পনা দাঙি ধৰিলে মন্ত্ৰী অশোক সিংহলে। ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।